স্বাগতম, নাহৰৰ ৰেখলৈ স্বাগতম। উন্মাদ নাহৰৰ সুগন্ধিত সাৰ পায় কলেজখনে। 9 বজাত আৰম্ভ হয় জীৱন উদযাপনৰ প্ৰস্তুতি। প্ৰতিটো ক্লাছৰুমে ৰুমে শিকোৱা হয় জীৱন এখন যুদ্ধ আৰু আমিবোৰ তাৰ নিৰস্ত্ৰ সৈনিক। ক্লাছৰুমৰ লগত অকণো নিমিলে আমাৰ জীৱন। মেটাফিজিক্স আৰু এপ'লজি আমাৰ এইবোৰ বিষয়বস্তু নহয়। চক্ৰেটিছ এইষ্টতলৰ দৰ্শন আমাৰ লগত নিমিলে। প্লেটো কপাৰনিকাছৰ শিক্ষাৰ সংজ্ঞাত আমি সময়বোৰ বান্ধি নথওঁ। পাইথাগোৰাছৰ সূত্ৰৰ লগত আমাৰ জীৱন নিমিলে। THB কলেজ আমাৰ এখন হৃদয়, উজান উঠা হলে সপোনে পাখি মেলে। ইয়াত ভাল পাই পেলাইছো ক্ৰম আমি তোমাক। কেণ্টিনৰ গৰম পকৰি খোৱা কামত কাজিয়া কৰি ভাল পাই পেলাইছো ইজনে সিজনক। বাইক ষ্টেণ্ডৰ আড্ডাত এটা গাভৰুৰ সৌন্দৰ্য বিশ্লেষণত ভাল পাই পেলাইছো ইজনে সিজনক। ক্লাছৰুম বাং কৰি কমন ৰুমত আড্ডা মাৰি লাইব্ৰেৰী ৰিডিং ৰুমত হুলস্থুল লগাই আনক পঢ়িব নিদি কলেজ ইলেকশ্যনত ইজনে সিজনৰ বিৰোধিতা কৰি ভাল পাই পেলাইছো ইজনে সিজনক। আমাৰ আড্ডাত আপোন পাহৰহে কথা পাতোঁ আমি। নাহৰৰ সুবাসত আমি আকাশ অতৰি লাইব্ৰেৰী আড্ডাত জীৱন্ত হৈ উঠা। পৃথিৱীৰ সমগ্ৰ হেঁপাহ ইয়াত গোট খায়, পৃথিৱীৰ সমগ্ৰ উৎসাহ ইয়াত আকাশ সাজে। জোনাকে আহি গা ধুৱে, পোহৰে লুকাভাকো খেলে হৃদয়ে হৃদয়ে। এই সময় আমাৰ সময়, এই সময় বন্ধুত্বৰ সময়। আমি এনেদৰে কলেজখনৰ সৈতে আপোন হৈ গৈ আছোঁ আৰু এনেদৰে আপোন হৈ গৈ থাকিম। জনা নজনাৰ ভাওনাত, বুজা নবুজাৰ দমোজাত আমাৰ ঠাই ল'ব কোনো নৱসপোনৰ সন্ধানে। বাইক ষ্টেণ্ড, জিৰণিচোৰা, নাহৰৰ ছালৈ জিৰাব সিহঁতে। সিহঁতো ক্ৰমে আপোন হৈ পৰিব আমাৰ দৰে। প্ৰতিখন দেৱাল, প্ৰতিখন ডেস্ক বেঞ্চত ৰ'ব আমাৰ পৰশ। কমন ৰুমত পৰি ৰ'ব স্মৃতি আৰু সেই উমাল হাঁহিবোৰ। ইমানৰ পাছতো কোনোবা পুৱা চাহ কাপৰ স্মৃতি, অতীতৰ স্মৃতি সোঁৱৰি পুনৰ ইজনে সিজনক ভাল পাই উঠিব। বসন্তৰ আকাশত নাহৰৰ পৰশত একো একোখন বিচিত্ৰ হৃদয় জন্মলক। আকাশৰ সমুজ্জ্বল তৰাৰ দৰে জ্যোতিষ্মান হৈ ৰক THB কলেজ। Hey, hey.